এটা বৃহৎ নিৰ্দেশনা উচ্চ ন্যায়ালয়ে দিছে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহৰ দৰিদ্ৰ শিক্ষাৰ্থীৰ বাবে 25% আসন সংৰক্ষণ কৰিব লাগিব নিৰ্দেশনা জাৰি কৰা হৈছে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত আসন সংৰক্ষণৰ এই নিৰ্দেশনা দিয়াৰ পাছত শিক্ষা বিভাগক ব্যৱস্থা গ্ৰহণৰো নিৰ্দেশ দিছে 2023 বৰ্ষৰ পৰা কাৰ্যকৰী কৰিব লাগিব এই নিৰ্দেশনাসমূহ 15 মাৰ্চৰ ভিতৰত এই সন্দৰ্ভত বিজ্ঞাপন প্ৰকাশ কৰিব লাগিব ৰাজহুৱা স্বাৰ্থ জড়িত আবেদনৰ ভিত্তিত এই নিৰ্দেশনা জাৰি কৰা হৈছে গুৰুত্বপূৰ্ণ এক ইতিমধ্যে নিৰ্দেশনা উচ্চ ন্যায়ালয়ে দিছে 15 মাৰ্চৰ ভিতৰত প্ৰকাশো কৰিব লাগিব ৰাজহুৱা স্বাৰ্থ জড়িত আবেদন দৰিদ্ৰ শিক্ষাৰ্থীৰ বাবে 25% আসন সংৰক্ষণ কৰিবলৈ নিৰ্দেশনা দিছে শিক্ষা বিভাগক ইতিমধ্যে ব্যৱস্থা গ্ৰহণৰো নিৰ্দেশনা দিয়া হৈছে এভিয়ান ইনফ্লুয়েঞ্জাৰ সংক্ৰমণ ব্ৰয়লাৰ হাঁহ আমদানিত নিষেধাজ্ঞা বহিৰাজ্যৰ পৰা আমদানিত নিষেধাজ্ঞা জাৰি কৰা হৈছে অসম চৰকাৰে জাৰি কৰিছে এই নিষেধাজ্ঞা বিহাৰ পশ্চিমবংগৰ পৰা আমদানি কৰিব নোৱাৰিব ব্ৰয়লাৰ এভিয়ান ইনফ্লুয়েঞ্জা হৈছে পক্ষীৰ দেহত থকা এবিধ ভাইৰাছ গতিকে পক্ষীসমূহ বেলেগৰ পৰা যাতে আনিব নোৱাৰে তাৰ বাবে নিষেধাজ্ঞা জাৰি কৰিছে আৰু ইতিমধ্যে চৰকাৰে এভিয়ান ইনফ্লুয়েঞ্জাৰ সংক্ৰমণ যিহেতু দিনক দিনে বৃদ্ধি পাবলৈ লৈছে গতিকে ব্ৰয়লাৰ হওক বা হাঁহ হওক এইসমূহ আমদানি কৰাত নিষেধাজ্ঞা জাৰি কৰি থকা হৈছে বিহাৰ পশ্চিমবংগৰ পৰা বিশেষত এনেকৈ আমদানি কৰিব নোৱাৰিব অৱস্থাৰ ৰপ্তানিৰ ক্ষেত্ৰত কোনো ধৰণৰ নিষেধাজ্ঞা নাথাকিব যোৰহাটৰ টিয়কত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাৰ অভিযান টিয়ক গাঁও পঞ্চায়ত সমবায় সমিতিৰ কৰ্মচাৰী ৰঞ্জন শইকীয়াক গ্ৰেপ্তাৰ কৰা হৈছে কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ৰঞ্জন শইকীয়াক ৰক্তিম বৰা নামৰ আন এজনকো গ্ৰেপ্তাৰ কৰা হৈছে এক্সক্লুচিভলি আমি আপোনাক দৃশ্য দেখুৱাইছোঁ টিয়কৰ উত্তৰ দুলীয়া গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুৰ্নীতি নিবাৰক শাখাৰ দ্বাৰা দুয়োজনকে যোৰহাটৰ পৰা গুৱাহাটীলৈ অনা হৈছে অভিযানকাৰী দলটোৰ দ্বাৰা অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই গ্ৰেপ্তাৰ কিয় কৰিলে চৰকাৰী বিদ্যালয়ৰ প্ৰতি অনীহা থকাৰ সময়ত এখন চৰকাৰী বিদ্যালয়ে এতিয়া দেখুৱাইছে নিদৰ্শন শিক্ষাৰ মান অৱনমিত হোৱা বুলি সততাই কৈ থকা যায় কিন্তু এই বিদ্যালয়খনে ইয়াক ভুল প্ৰমাণিত কৰোৱাইছে শিৱসাগৰৰ এইখন চৰকাৰী বিদ্যালয় নামভৰ্তি প্ৰক্ৰিয়া তাত আৰম্ভ হ'ব 13 মাৰ্চত প্ৰদান কৰিব নামভৰ্তিৰ ফৰ্ম শুকুৰবাৰৰ নিশাৰ পৰাই এনেকৈ বিদ্যালয়লৈ সোঁত বৈছে অভিভাৱকে দিন ৰাতি একাকাৰ কৰি তেওঁলোক তাত শাৰী পাতিছে কাৰণ 100খন ফৰ্ম দিব তাৰ ভিতৰত 60গৰাকীকে নিৰ্বাচন কৰা হ'ব সেই 100খন ফৰ্ম যাতে তেওঁৰ সন্তানৰ বাবে লৈ আহিব পাৰে কাৰণ উৎকৃষ্ট বিদ্যালয় এখনত নামভৰ্তি কৰোৱাৰ আশা সকলোৰে থাকে আগবঢ়া সকলো ক্ষেত্ৰতে শিক্ষা শিক্ষাৰ ক্ষেত্ৰত আমি ফৰ্ম ল'বৰ কাৰণে ইয়ালৈ আহিছোঁ কালিৰ পৰা ৰাতিটো টোপনি খতিকৈ হাজবেণ্ড আহিছিলে আমি তেওঁক ডিউটি পঠাই আমি আজি ৰাতিপুৱা ইয়ালৈ আহিছোঁ আমাৰ ল'ৰাৰ ইয়াত পঢ়াবৰ কাৰণে আমি ফৰ্ম ল'বলৈ আহিছোঁ ক'ৰ পৰা আহিছে প্ৰাথমিক বিদ্যালয় আছিলে তালৈ নগ'ল এনেই স্কুলখন ভাল বুলিয়ে ল'ৰাটো সদায় ভাল বুলি ভালৰ কাৰণে চিন্তা কৰি আগবাঢ়ি ভৱিষ্যতে ভাল হওক ক'ৰ পৰা আহিছে আপুনি মোৰ ঢুলীয়াপা মুখাদাং হয় কি দেখি আহিছে ইয়াত মাতৃভাষা স্কুল হিচাপে শিৱসাগৰত লক্ষ্মীনাথ শিশু ভৱনৰ এক ঐতিহ্য আছে আৰু সেইটো কাৰণে ইয়াত আহিছোঁ আমি বাইদেউ ক'ৰ পৰা আহিছে মই আখৈফুটীয়া বাগলৰ পৰা আহিছোঁ আখৈফুটীয়াৰ পৰা আখৈফুটীয়ালৈ ইয়াৰ পৰাও যথেষ্ট দূৰ হয় ওচৰত প্ৰাথমিক স্কুল আছে তথাপিতো ইয়ালৈ আহিছে কিয় আগত মোৰ ল'ৰা পঢ়োৱাও হৈছে বাছে ল'ৰা এতিয়া ওলাই গ'ল সেইকাৰণে ছোৱালীজনী নপঢ়ে ইয়াতে পঢ়িম বুলি ভাবিছে আৰু নামভৰ্তিৰ কাৰণে সেইকাৰণে ইয়ালৈকে আহিছোঁ স্কুলখন ভাল কাৰণে যোৱা নিশা কোন আছিলে আপুনি আছিলে যোৱা নিশা মোৰ হাজবেণ্ড আছিলে এতিয়া আজি এতিয়া মই আহিছোঁ মই পোৱালিটোৰ কাৰণে আহিছোঁ ল'ৰাৰ কাৰণে আহিছোঁ মই স্কুলখন বহুত ভালো পাওঁ আৰু তাৰ এক্সপিৰিয়েঞ্চত ছোৱালীজনীও আছে ইয়াতে পঢ়ি সেইটো কাৰণে মই ইয়াত দিব বিচাৰিছোঁ অসমীয়া ল'ৰাটোৰ কাৰণে চিট ল'বলৈ আহিছোঁ প্ৰমাণ পত্ৰ ৰাতিটো গোটেই ৰাতিটো থাকিলোঁ আৰু 13 মাৰ্চত দিব 13 মাৰ্চলৈকে থাকিমেই দিনে ৰাতিয়ে আশা এটা কৰিছোঁ স্কুলখন ভাল আৰু মোৰ ছোৱালীও ইয়াতে পঢ়ি আছে আপোনাৰ ডাঙৰ ছোৱালী পঢ়িছে মোৰ ডাঙৰ ছোৱালীজনী ইয়াতে পঢ়ি আছে এইবাৰ 5লৈ পাব আৰু এতিয়া ল'ৰাটোৰ কাৰণে আহিছোঁ পাম বুলি আশা কৰিছোঁ আৰু আমি পৰ্যাপ্ত যদিও আন্তঃগাঁথনি নাই কিন্তু যি আছে চৰকাৰে আমাক
যেনেদরে আন্তঃগাঁথনি সুবিধা দিছে তাকে আমি আতন টোকালিকৈ সজাৰ পৰা লৈ স্বাস্থ্যসন্মতভাৱে আমি চেষ্টা কৰিছোঁ ছাত্ৰ-ছাত্ৰীক যাতে এটা ভাল শিক্ষাদান দিব পাৰোঁ। আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, আমি আচলতে ছাত্ৰ-ছাত্ৰীক গুণগত শিক্ষাটো দিয়াতহে আমি বেছি গুৰুত্ব দিওঁ। আপুনি প্ৰতি বছৰে আপোনাৰ যদি মন কৰে আমাৰ বিদ্যালয়ৰ যিটো গুণোৎসৱৰ ফলাফল, এই গুণোৎসৱৰ আপুনি আমি তিনিটা গুণোৎসৱ পাৰ কৰিছোঁ, তিনিটা গুণোৎসৱতে আমি এ প্লাছ পাইছোঁ, প্ৰায় 99 পইণ্ট সমথিং আমি নম্বৰ লাভ কৰোঁ। এইবাৰো আমি আশা কৰিছোঁ সিমানেই নম্বৰ পাম আৰু এইবাৰো আমি গুণোৎসৱত এ প্লাছ পাম। তাৰ উপৰিও আমাৰ যিবিলাক ধৰি লওক পৰীক্ষা আছে প্ৰতিযোগিতামূলক যিবোৰ আমাৰ শিক্ষা মুখ্যমন্ত্ৰীৰ বিশেষ বৃত্তি আঁচনিৰ পৰীক্ষা, তাত আমি 100% পাওঁ। আৰু ইয়াৰ উপৰিও যেতিয়া আমাৰ ইয়াৰ পৰা ওলাই যায় বিদ্যালয়ৰ পৰা ওপৰ ক্লাছলৈ যায়, আপুনি হাইস্কুল শিক্ষান্ত পৰীক্ষাকে আদি কৰি আপোনাৰ ইষ্টাৰ্ণকে আদি কৰি যিবিলাক স্থান আছে দশম শ্ৰেণীৰ মেট্ৰিকত হাই ছেকেণ্ডেৰীত, তাতো আমাৰ ল'ৰাই স্থান দখল কৰে। তাৰপিছত ওলাই গৈ বিভিন্ন কৰ্মসংস্থাপনত আপুনি মন কৰিলে চিকিৎসা সেৱা, ইঞ্জিনিয়াৰিং বা আপুনি জাৰ্নেলিজিম, আপুনি যিটোকে য'তে নাচাওক আপোনাৰ ল'ৰাই গৈ আমাৰ ল'ৰাই গৈ আপোনাৰ বিভিন্ন স্থানত অসমৰ বাহিৰেও ভাৰতৰ বাহিৰেও আপুনি বিদেশত আমেৰিকা ইংলেণ্ড আদি জেগাত কৰ্মসংস্থাপন লাভ কৰি আছে। এনেকুৱাবিলাক কাৰণতে শিৱসাগৰ ৰাইজে আমাৰ বিদ্যালয়খনৰ প্ৰতি খুব নজৰ ৰাখে। আৰু আপুনি মন কৰক আমাৰ যিখন চৰকাৰী ৰুটিন আছে 3:25 বিয়লি 3:25 মিনিটলৈকে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে খুব ভালদৰে থাকি 2:05 বিদ্যালয় ছুটি হোৱাৰ পিছত আকৌ এক্সট্ৰা কেৰিকুলামৰ কাৰণে যিবিলাক আমাৰ বিষয় থাকে, আজিও যদি আপুনি মন কৰে আমাৰ দেখিব 9 বজাত আমাৰ শিক্ষকসকলে আহিবই, আহি 3:25লৈকে তেওঁলোকে ডিউটি কৰে। গতিকে আমি পৰীক্ষা শেষ হ'ল বুলি আমাৰ কোনো বন নাই। আৰু আপুনি বিভিন্ন আন্দোলন চান্দোলনবোৰ আপুনি যদি মন কৰে আমি আন্দোলনত আমি অংশগ্ৰহণ আমি পৰা বিৰত থাকে, আমাৰ শিক্ষয়িত্ৰী ল'ৰা ছোৱালী পাঠদানৰ কাৰণে বিশেষ গুৰুত্ব দি থাকে। গতিকে এনেবিলাক কাৰণতে আৰু যিবিলাক ল'ৰা ছোৱালী পোৰ প্ৰতিটো ক্লাছতে কিছুমান দুৰ্বল ছাত্ৰ ছাত্ৰী থাকে, সেই ল'ৰা ছোৱালীবোৰক আমি স্ক্ৰিনিং কৰি উলিয়াওঁ প্ৰতি ক্লাছৰ পৰা 10-12টাকৈ। সেইবিলাক ছুটিৰ পিছত আমি অভিভাৱকসকলক মাতি আনি তেওঁলোকক এক্সট্ৰা ক্লাছ লওঁ, এইবিলাক তেওঁলোকক যেতিয়া কৰি দিওঁ সেই ল'ৰাবিলাক আকৌ 2-3 মাহৰ পিছত তেওঁলোকে এইখিনি ভাল ল'ৰাখিনিৰ লগলৈ আকৌ যাবলৈ সক্ষম হয়। এনেকুৱা কাৰণবোৰ অভিভাৱকসকলে ভাল পায় আৰু সেইকাৰণে এই স্কুলখনৰ প্ৰতি তেওঁলোকে আকৰ্ষিত হয়। হিউমেন আউট টাইগাৰ ইন, বুঢ়াচাপৰিত বন ৰজা। উচ্ছেদৰ পিছত বুঢ়াচাপৰি অভয়াৰণ্যলৈ পুনৰ উভতি আহিছে ঢেকীয়াপতীয়া বাঘ। অলপতে উচ্ছেদ চলা বুঢ়াচাপৰি বনাঞ্চললৈ উভতি আহিছে বাঘ। এই ছবি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বুঢ়াচাপৰিলৈ অহা 2টা বাঘৰ নাইট ভিজন কেমেৰাত ধৰা পৰাৰ ফটো এনেকৈ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেখেতেই জনাইছে এই কথা। 7 আৰু 9 মাৰ্চত বুঢ়াচাপৰিত উচ্ছেদ কৰা হৈছিল। নিজৰ টুইটাৰ হেণ্ডেলত মুখ্যমন্ত্ৰীগৰাকীয়ে বন্য জীৱ জন্তুৰ বাবে কাম কৰিবলৈ চৰকাৰ দায়বদ্ধ বুলি, আগন্তুক দিনতো উচ্ছেদ অব্যাহত থাকিব বুলি ইংগিত প্ৰদান কৰিছে। আমি টুইটটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মুখ্যমন্ত্ৰীগৰাকীয়ে সেই টুইটযোগে ইতিমধ্যে জনাইছে যে উচ্ছেদ হৈ যোৱাৰ পাছত, উচ্ছেদিত লোকসকল তাৰ পৰা আঁতৰি যোৱাৰ পাছত এতিয়া বন ৰজা আহি প্ৰৱেশ কৰিছে বুঢ়াচাপৰি অভয়াৰণ্যত। আনফালে বুঢ়াচাপৰি অভয়াৰণ্যত উপস্থিত হৈ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। বুঢ়াচাপৰিৰ উচ্ছেদিত অঞ্চল পৰিদৰ্শন কৰি তেখেতে কৈছে যে বেদখলমুক্ত বুঢ়াচাপৰি অভয়াৰণ্যত এশিঙীয়া গড় মুকলি কৰি দিয়া হ'ব, লগতে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ সৈতে সংযোজন কৰাৰ পৰিকল্পনা কৰি থকা হৈছে। অভয়াৰণ্যৰ ভূমি বেদখলমুক্ত কৰি ৰখাৰ বাবে বনকৰ্মী নিয়োগ কৰি শিবিৰ পতাৰ ব্যৱস্থা কৰা হ'ব। অভয়াৰণ্যৰ ভূমিত যাতে পুনৰ বেদখল কোনো কাৰণত হ'ব নোৱাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসনে আৰু তেওঁলোকক সহযোগ কৰিব বন বিভাগে। আনহাতে বুঢ়াচাপৰিত উচ্ছেদৰ পিছত অভয়াৰণ্যখনত বাঘ আৰু হাতীয়ে মুক্ত বিচৰণ কৰিছে বুলিও তেখেতে উল্লেখ কৰিছে। আমি এভিকশ্যন চলাইছিলোঁ, যিটো বুঢ়াচাপৰিৰ ফৰেষ্টৰ এৰিয়া আছে, সেই ফৰেষ্টৰ এৰিয়াত এভিকশ্যন চলোৱা হৈছিলে। আজি ইনস্পেকশ্যন কৰিলোঁ আৰু ফৰেষ্টৰ লগত ৰেভেনিউ অফিচিয়েলসকলৰ লগত কথা পতা হ'ল। কিছু অঞ্চলত তেনেকুৱা এটা দেখা গৈছিলে যে প্ৰায় 6-7 দিন আগত কিছুমান মানুহ আহি গণ্ডগোল কৰিবলৈ চেষ্টা কৰিছিলে, সেইটো পৰিস্থিতি বুজ লোৱা হ'ল। ফৰেষ্ট আৰু পুলিচৰ যিটো পাৰ্মানেণ্ট ইয়াত কেম্প বহাব লাগে সেই বিষয়ে কথা পতা হ'ল, যিটোকে এনেকুৱা এটা কেম্পিঙৰ ছিষ্টেম কৰি দিব পাৰে যে ইয়াত আকৌ এনক্ৰোচমেণ্টটো নহয়। আমাৰ উদ্দেশ্যটো হ'ল যে আমি কমপ্লিটলি এনক্ৰোচমেণ্টটো আঁতৰাই দিয়াৰ পিছত তেনেকুৱা ছিটুৱেশ্যন কৰি দিব লাগে যিটোকে ইয়াত যিখিনি বন্য প্ৰাণী আছে তেওঁলোকে আহি বিচৰণ কৰিব পাৰে। ঘৰে প্ৰতি সজিনাই সজিনা,
আৰু সেয়া বিক্ৰী কৰিয়ে তেওঁলোকে চলাইছে ঘৰ। হবিচাৰিলে লৈ আহিম নিউজ কেনত এটা বিৰতি লৈছো। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড। বাক্সা জিলাৰ সেই বিশেষ অঞ্চলটো বছৰৰ বাৰ মাহে এটুপি পানীৰ বাবে সংগ্ৰাম চলে। তাত নৈৰ বুকুত বান্ধ দি পানী সংগ্ৰহ কৰে অঞ্চলটোৰ ৰাইজে, যাৰ ফলত খেতি বাতি কৰাৰ ক্ষেত্ৰত তেওঁলোক অসুবিধাৰ সন্মুখীন হৈ আহিছে। পিছে এই সজিনা খেতি কৰি তেওঁলোক লাভান্বিত হৈছে। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ বৃহত্তৰ সুবনখাতা অঞ্চলৰ প্ৰতিটো পৰিয়ালে এনেকৈ সজিনা গছৰ খেতি কৰিছে। প্ৰায় 20-30 জোপাকৈ সজিনাৰ ঘৰে প্ৰতি আছে। পানীৰ অভাৱত আন কোনো খেতি কৰিব নোৱাৰাৰ বাবে অঞ্চলটোৰ কৃষকসকলে সজিনাকে মূল পাচলি হিচাপে এনেকৈ খেতি কৰি তাৰ পৰা দুপইচা অৰ্জন কৰি আহিছে। আমাৰ ইয়াত সজনা গছ খুব হয়, তামোল খেতি অলপ হয়। সজনা গছত তাৰমানে যোৱা বছৰ অলপ দাম হৈছিল, 150-200 মানে হৈছে। এইবাৰ 150-200 আছিল, দাম কমি আহি পেলাই এতিয়া আপোনাৰ 70 টকা হৈ গ'ল। নাই সেনেকৈ দি আছোঁ, আমি 70 টকা কৰি দি আছোঁ এতিয়া বৰ্তমান। আগবাঢ়িছে নুমলীগড় শোধনাগাৰৰ সম্প্ৰসাৰণৰ কাম। অতি শীঘ্ৰে 3 মিলিয়নৰ পৰা 9 মিলিয়নলৈ বৃদ্ধি পাব শোধন ক্ষমতা। প্ৰায় 28,000 কোটি টকা ব্যয় সাপেক্ষে চলি আছে সম্প্ৰসাৰণ কাম। এই কথাই এতিয়া স্থানীয় ৰাইজ তথা গোলাঘাট জিলা আৰু সমগ্ৰ অসমবাসীৰ বাবে কঢ়িয়াই আনিছে আশাৰ বতৰা। বৰ্তমান নিৰ্মীয়মান সম্প্ৰসাৰণ প্ৰকল্পত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে প্ৰায় 4,000 লোক কৰ্মৰত হৈ আছে। ইয়াৰ ভিতৰত প্ৰায় 2,000 গোলাঘাট জিলাৰ যুৱক যুৱতী সংস্থাপন লাভ কৰিছে। পৰৱৰ্তী সময়ত আৰু অধিক নিবনুৱা যুৱক যুৱতী সংস্থাপনৰ বাবে বাট পাব এইবুলি জনাইছে শোধনাগাৰ কৰ্তৃপক্ষই। আমাৰ নুমলীগড় শোধনাগাৰৰ সম্প্ৰসাৰণৰ কাম চলি আছে। আমি 3 মিলিয়ন মেট্ৰিক টনৰ পৰা তাত 6 মিলিয়ন যোগ দি 9 মিলিয়ন কৰাৰ পৰিকল্পনাৰ কাম হাতত ৰৈছোঁ আৰু কামবিলাক এতিয়া পূৰ্ণগতিত চলি আছে। যদিও আমাৰ বিভিন্ন অসুবিধাৰ কাৰণে, বিশেষকৈ ক'ভিড বা এনেকুৱা ধৰণৰ ইউক্ৰেইন যুদ্ধৰ কাৰণে, আমি আমাৰ ৰিফাইনেৰীৰ সামগ্ৰিক কাম কাজ আমি ক'বলৈ গ'লে 5-6 মাহমান আমাৰ ডিলে চলি আছে। গতিকে বহুত সমস্যা বা বহুত চেলেঞ্জ আমাৰ কাৰণে আহিছে। এই চেলেঞ্জৰ মাজেদি আগবাঢ়ি যাবলৈ কেনেকৈ আমি সময়মতে প্ৰজেক্টৰ কাম শেষ কৰোঁ, তাৰ বাবে আমি নুমলীগড় শোধনাগাৰ সম্পূৰ্ণভাৱে আমি চেষ্টা কৰি আছোঁ। সদৌ টাই আহোম ছাত্ৰ সন্থা চমুকৈ আটাচুৰ নৱনিৰ্বাচিত সমিতিয়ে পৰিদৰ্শন কৰিলে চৰাইদেউ মৈদাম। অসংৰক্ষিত অৱস্থাত থকা আহোম ৰাজত্বকালৰ গৌৰৱময় কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ আহ্বান চৰকাৰলৈ। অসমৰ সৰ্বস্তৰৰ লোকক লগত লৈ ঐক্যবদ্ধ সংগ্ৰাম কৰাৰ পোষকতা সদৌ টাই আহোম ছাত্ৰ সন্থা চমুকৈ আটাচুৰ। জনগোষ্ঠীটোৰ উত্তৰণৰ বাবে ৰাজপথৰ আন্দোলনৰ লগতে অৰ্থনৈতিক সংগ্ৰামৰো পোষকতা কৰিলে। চৰাইদেউ মৈদাম পৰিদৰ্শন কৰিবলৈ আহি গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ালে আটাচুৰ নৱনিৰ্বাচিত সভাপতি মিলন বুঢ়া গোহাঁই। আৰু হানসিং কোঁৱৰে বিষয়টো সংক্ৰান্তত সবিস্তাৰে আমাক জনাব। হয়, হাতৰাজ সামৰি একৰাজ কৰা স্বৰ্গদেউ চাওলুং চুকাফাই সৃষ্টি কৰা বৰ অসমৰ প্ৰথমখন ৰাজধানী চেৰাইদৈ অৰ্থাৎ চৰাইদৈত উপস্থিত আছোঁ। আৰু চৰাইদৈৰ যি মৈদাম ক্ষেত্ৰ ইতিমধ্যেই বিশ্ব ঐতিহ্য ক্ষেত্ৰত সন্নিৱিষ্ট হোৱাৰ বাবে আচলতে পৰ্টফলিঅ' ইতিমধ্যে UNESCOলৈ গৈছে, আমি সকলোৱে গম পাওঁ সেয়া। কিন্তু আজি এটা বিশেষ কাৰণত উপস্থিত আছোঁ, কিয়নো সদৌ টাই আহোম ছাত্ৰ সন্থা চমুকৈ আটাচুৰ যি নৱনিৰ্বাচিত কেন্দ্ৰীয় সমিতিৰ এটা সজাতি দলে পৰিভ্ৰমণ কৰিবলৈ আহিছে এই চৰাইদেউ মৈদাম ক্ষেত্ৰ। আৰু যিহেতু তেওঁলোকে নতুনকৈ শপত গ্ৰহণ কৰিছে নৱনিৰ্বাচিত
নির্বাচিত সমিতিখনে আহোম স্বর্গদেউসকলক তথা পুলিন পুঠাসকলক আশিক বিচাৰি তেওঁলোকে নিজৰ কাৰ্যপন্থা আৰম্ভ কৰিব বুলি আমি জানিব পাৰিছোঁ। আমি পোনে পোনে যাব বিচাৰিম, আমাৰ মাজত উপস্থিত আছে আটাচুৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি মিলন বুঢ়াগোহাঁই ডাঙৰীয়া। প্ৰথমতে আপোনাক শুভেচ্ছা জনাইছোঁ আৰু কি ক'ব আজি আহি ইয়াত উপস্থিত হৈছে। নিউজ এইটিনৰ প্ৰতিজন সংবাদদাতা আৰু কৰ্মকৰ্তাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিগত সময়ত হয়তো টাইম স্বাধীনতা সংগ্ৰামখনত আপোনালোকৰ যি চেষ্টা আৰু আপোনালোকৰ সহযোগিতা অনাগত দিনত আমি কামনা কৰিছোঁ। আচলতে আমি টাইহম ছাত্ৰ সন্থাৰ নৱগঠিত সমিতিখনে যোৱাকালি শপত গ্ৰহণ কৰাৰ পাছতেই আজি আমি স্বৰ্গদেউসকলৰ আশীষ বিচাৰি আৰু লগতে আমাৰ যি মৈদামসমূহ আছে চৰাইদেউৰ, সেই মৈদামসমূহ অনাগত দিনত সুকলমে ৰখাৰ ক্ষেত্ৰত কি পদক্ষেপ ল'ব পৰা যায় এই ক্ষেত্ৰত আমি পৰ্যবেক্ষণ কৰিবৰ কাৰণে এটা সজাতি দল আহিছোঁ। আৰু ইয়াৰ পৰাই আমি এটা সন্তোষ অনুভৱ কৰিছোঁ যে যিহেতু দেখিছোঁ যে বিগত সময়ত আচলতে এই মৈদামবিলাকত ৰাইজৰ যি উদ্ভণ্ডালি আছিল সেই উদ্ভণ্ডালিবিলাক কিন্তু আজিৰ দিনত প্ৰায় কমি গৈছে। গতিকে এয়া ৰাইজৰ সহযোগিতা বুলি ক'ব লাগিব। গতিকে ৰাইজে বুজি পাইছে স্বৰ্গদেউসকলৰ মৈদামত কেনেধৰণে আচলতে ব্যৱহাৰ কৰিব লাগে। আৰু দেখা গৈছে যে স্বৰ্গদেউ চাউলুং চুকাফাৰ যিটো মৈদাম আৰু তেখেতৰ উত্তৰ কৰি চাৰিজন স্বৰ্গদেউ মৈদাম বেদখলকৃত হৈ আছে। ইয়াৰ সমান্তৰালকৈ স্বৰ্গদেউ চাউলুং চুকাফাই যিটো উপাসনা থলী তৈয়াৰ কৰিছে লাংকুৰি দেওশাল, সেয়াও আচলতে বহু ক্ষেত্ৰ বেদখল হৈ আছে। কিন্তু বিভিন্ন সময়ত আমি এতিয়া দেখিছোঁ চৰকাৰে উচ্ছেদৰ এটা ব্যৱস্থা গ্ৰহণ কৰিছে, যদিও এই ক্ষেত্ৰত কিন্তু ইয়াত ভূমিকা গ্ৰহণ কৰা দেখা নাই, কি ক'ব? না, আমি আচলতে আশাবাদী এইকাৰণেই হৈছিলোঁ যে বিভিন্ন প্ৰান্তত কিন্তু এয়া মঠ মন্দিৰেই হওক না নামঘৰেই হওক এই ক্ষেত্ৰত কিন্তু অসমৰ বিভিন্ন প্ৰান্তত থকা যিসকল বেদখল হৈ আছে তাক কিন্তু এই চৰকাৰে উচ্ছেদৰ ব্যৱস্থা কৰিছে। কিন্তু আমাৰ এই ক্ষেত্ৰতো এই চৰাইদেউ ক্ষেত্ৰতে হওক বা আমলখী দেওশালেই হওক বা চেঁচা মৈদাম আমি আজি পৰিৱেশন কৰি আছোঁ তাতো দেখিছোঁ শ বিঘা কিন্তু ইতিমধ্যেই লোকে বেদখল কৰি আছে। এই ক্ষেত্ৰতো এটা উচিত পদক্ষেপ গ্ৰহণ কৰিব আৰু বেদখল মুক্ত কৰিবৰ কাৰণে পদক্ষেপ ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। নিশ্চিতভাৱে এয়া আটাচুৰ কেন্দ্ৰীয় সমিতিয়ে আচলতে তেওঁলোকে চৰাইদেউ মৈদাম ক্ষেত্ৰ পৰিভ্ৰমণ কৰিছে আৰু সকলো পক্ষলৈ বিশেষ আহ্বান আগবঢ়াইছে। আৰু এনেধৰণে এতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰত সন্নিৱিষ্ট হ'বলৈ যি ওলাইছে চৰাইদেউ মৈদাম ক্ষেত্ৰ, সন্নিৱিষ্ট হোৱাৰ পথত যিসমূহ বাধা বিঘিনি আছে আঁতৰ কৰি সকলোকে একত্ৰিত হ'বলৈ আহ্বান সদু টাইহম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ নৱনিৰ্বাচিত সভাপতি মিলন বুঢ়াগোহাঁইৰ। দৰঙৰ মোৱামাৰীত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। পবিত্ৰ ডেকা নামৰ এজনে ব্যৱসায়ীয়ে শূন্যলৈ গুলীচালনা কৰিছে। দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, কাৰণ নিজক বচাবলৈ পবিত্ৰ ডেকা নামৰ যুৱকজনাই ব্যৱসায়ীগৰাকীয়ে এনেকৈ শূন্যলৈ গুলীচালনা কৰিব লগা হয়। দুৰ্ঘটনাটো আহত হৈছে সেইগৰাকী পবিত্ৰ ডেকা আৰু এগৰাকী বাইক আৰোহী, যিখন বাইকে গৈ খুন্দা মাৰিছিল ডাম্পাৰত। ডাম্পাৰ আৰু বাইকৰ মাজত এই সংঘৰ্ষৰ সৃষ্টি হৈছিল। শুকুৰবাৰে নিশা ডাম্পাৰে এজন বাইক আৰোহীক খুন্দিয়াইছিল, তাৰ পাছতে মাটি কাটি ডাম্পাৰত ভৰোৱা আৰু মাটি কটা এইগৰাকী ব্যক্তিক লোকসকলে ঘেৰাও কৰি মাৰপিট কৰিবলৈ চেষ্টা কৰে আৰু তাৰ বাবে নিজক বচাবৰ বাবে তেওঁৰ তাত অনুজ্ঞাপত্ৰযুক্ত পিষ্টলেৰে দুই যায় তেখেতে গুলী চলাব লগা হয় শূন্যলৈ। তাৰ পাছতে যিসকলে মাৰিবলৈ আহিছিল তেওঁলোক তাৰ পৰা পলাই পত্ৰং দিয়ে। কিন্তু বিষয়টোক লৈ এতিয়াও যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈ আছে। আমি ভুক্তভোগী পবিত্ৰ ডেকাৰ ভাষ্য শুনাব বিচাৰিম এই মুহূৰ্তত। তাত ড্ৰাইভাৰে ফোন কৰিলে, দাদা আমাৰ গাড়ীখন আগ ধৰি ৰাখিছে, বাইক এখন লৈছে। তো গাড়ীখন ৰখাৰ পিছত সিহঁতে তাতে ডাইৰেক্ট ড্ৰাইভাৰক মাৰপিট কৰিছে। মাৰপিট কৰাৰ কিছু মুহূৰ্ততে খুব বেছি বেছি 10 মিনিটত মই ঘৰৰ পৰা গৈ পাইছোঁ। যোৱাৰ লগে লগে মই কৈছোঁ কিয় মাৰিছা, বোলে গাড়ী কিয় চলিবি, গাড়ী বহুত মানা কৰিছোঁ, গাড়ী কিয় চলাব লাগে। সেইটোৰ ওপৰতে সিহঁতে মই কৈছোঁ নাই গাড়ীটো চলিবই লাগিব, আৰু সিহঁতে সেইটোৰ ওপৰতে চিধাই মোক কোব মাৰি দিছে, দিব মাথাটো ফাটি গ'ল আৰু পিছপিনে মাৰিছে। তাৰপিছত আৰু সিহঁতৰ কোনো হেৰি নাই, খালি মাৰে আৰু মানে, আৰু সিহঁতে গোটেই টকন লৈ প্ৰায় 25টামান মানুহ ৰেডি হৈ আছে তাত। চিনি পায় নেকি আমাৰ ল'ৰাজন? চিনি, মোক দেখিলে চিনি পাওঁ, কিন্তু সেইখিনিৰে মানুহ হয়, ওচৰৰে মানুহ হয়। এইটো স্কিল ইউনিভাৰ্চিটিত মাতি অনা কাম চলি আছে, যিহেতু আমাৰ দৰংগত প্ৰজেক্টটো চলি আছে। ফায়াৰিং মানে মোৰতো ছেফটিৰ কাৰণত মোৰ আৰ্মছ আছে, গতিকে মই যদি ব্লাংক ফায়াৰ নকৰিলোঁ হয় তেতিয়াহ'লে চিধাকে দুটা, তেতিয়াহ'লে সিহঁতেতো পুৰা মাৰা পুৰা ৰেডি ৰেডি হৈ গৈছে। সিহঁতে পুৰা ডাং টকন লৈ বহি আছে মানে সিহঁতে, আৰু বহুত বুজোৱাৰ পিছতো সিহঁতে শুনাই নাই, মানে কোনো কথাই নুশুনে, তাৰ গাড়ী চলি শুনিলোঁ সিমানেই আৰু সিহঁতৰ কথা। দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে বিৰোধী দলে। আজমল বাহিনীক এলাগি কৰি গুৱাহাটীত ঐক্যবদ্ধ হৈছে বিৰোধী শিবিৰ। কংগ্ৰেছৰ আমন্ত্ৰণত হোটেল লিলিত অনুষ্ঠিত হৈছে গুৰুত্বপূৰ্ণ বৈঠক এখন। অৱশ্যে বৈঠকলৈ আমন্ত্ৰণ নাপালে বদৰুদ্দিন আজমলৰ নেতৃত্বাধীন AIUDFৰ লগতে তৃণমূল কংগ্ৰেছ আৰু আম আদমি পাৰ্টীয়ে। ৰাজ্যৰ 9টা বিৰোধী দলে অংশগ্ৰহণ কৰিছে এই বৈঠকত। কংগ্ৰেছৰ নেতৃত্বত অনুষ্ঠিত হৈছিল এই বৈঠকখন, য'ত ৰাজ্যৰ দল অসম জাতীয় পৰিষদ, LDP, CPI, CPIM, CPIML, NCP, RJD, জাতীয় দল অসমৰ
নেতৃত্বই অংশগ্রহণ করেছিল। 3.5 ঘণ্টা জোড়া বৈঠকখনত বিজেপিক উপরাই পেলাবলে রণনীতি প্রস্তুত করেছিল। হিমন্ত বিশ্ব শর্মা সরকারের বিরুদ্ধে ঐক্যবদ্ধ যুঁজ দিয়ার সিদ্ধান্ত লৈছিল বৈঠকখনত। লগতে 9 এপ্রিলত গুৱাহাটীত আকৌ বিরোধীৰ উমৈহতীয়া ৰাজ্যিক সন্মিলন হ'ব বুলিও এই বৈঠকখনতে সিদ্ধান্ত গ্ৰহণ কৰা হয়। বৈঠকখনলৈ ইতিমধ্যে আমন্ত্ৰণ নাপালে AIUDF আপ, কিন্তু তেওঁলোকৰ সৈতে পৰৱৰ্তী সময়ত কথা বতৰা পাতি TMC আৰু আপক সন্মিলিত কৰাত 12 লোকে তেওঁলোকৰ বিৰোধী শক্তি সবল কৰাত তেওঁলোকে আকৌ দিল্লীলৈ গৈ কথা বতৰা পাতিব বুলি ইতিমধ্যে বিধায়ক অখিল গগৈয়ে জানিবলৈ দিছে। লুৰিণজ্যোতি গগৈয়ে কোনো কাৰণত AIUDFৰ সৈতে মিত্ৰতা নহ'ব কাৰণে এটা সাম্প্ৰদায়িক দল বুলি জানিবলৈ দিছে। আৰু সাংসদ অজিত ভূঞাও এই ঐক্যবদ্ধ সন্মিলিত শক্তিয়ে বিৰোধীক বিজেপিক 2024ত হৰুৱাবলৈ সক্ষম হ'ব বুলি আত্মবিশ্বাসী হৈ মন্তব্য কৰিছে। ইয়াৰে সৈতে সামৰিছোঁ নিউজ কেন।